নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল মাইনা জব। মাইনা জবৰ যোগেদি আপোনালোকৰ জবৰ নটিফিকেশ্যনবোৰ দি থাকে। গতিকে আপোনালোকৰ আজিও নতুন এটা নটিফিকেশ্যন লাগিছে। নটিফিকেশ্যন হ'ল যে আপোনালোকৰ লখিমপুৰ ডিষ্ট্ৰিক্টত যি লখিমপুৰ মেডিকেল কলেজ হস্পিটেল নৰ্থ লখিমপুৰ মেডিকেল কলেজত যি পোষ্টসমূহ খালী হৈছিলে গ্ৰেড ফ'ৰৰ পোষ্টৰ কাৰণে আপোনালোকৰ মাত্ৰ 8 পাছ লাগে, আৰু সেই 8 পাছৰ কাৰণে কেনেকৈ আপোনালোকে অনলাইন কৰিব পাৰিব মই তাৰ বিষয়ে আজি ক'বলৈ আহিছোঁ। আৰু কেনেকৈ অনলাইন কৰিব ষ্টেপ বাই ষ্টেপ মই দেখাই দিম, আপোনালোকে ফ'ল' কৰক আৰু আপোনালোকে নিজেই নিজৰ মোবাইলত তেনেকৈ অনলাইন কৰিব পাৰিব। কোনো এখন দোকানত নোযোৱাকৈ আপুনি ঘৰতে নিজেই অনলাইন কৰিব পাৰিব। গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চোৱাটো ভাল, তেতিয়াহে ভালকৈ বুজি পাব। গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাওক, স্কিপ অকণ নকৰিব। বলক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এইখন আহিছে আপোনালোকৰ নটিছখন, আৰু ইয়াৰে আপোনালোকৰ অনলাইন হ'ব গ্ৰেড ফ'ৰৰ পোষ্টৰ কাৰণে। অনলাইন আপোনালোকে এইটো ৱেবছাইট গৈও কৰিব পাৰিব, www.dmeassamgovin এইটো ৱেবছাইট গৈও আপোনালোকে অনলাইন কৰিব পাৰিব। 15/5/2020ৰ পৰা 30/5/2020ৰ ভিতৰত আপোনালোকে অনলাইন কৰিব লাগিব, তাৰপিছত হ'লে নোৱাৰিব। গতিকে আপোনালোকে অনলাইন কৰাৰ আগতে আপোনালোকে চাব লাগিব আপোনালোকৰ কোৱালিফিকেশ্যনখিনি আছেনে নাই, আৰু লগতে আপোনালোকে কোনটো কিমানটা পোষ্ট আৰু কোনটো পোষ্টত আপোনালোকে কৰিবলৈ মন আছে জবটো। গতিকে সেই পোষ্ট আপোনালোকে ছিলেক্ট কৰিব লাগিব। ইয়াতে প্ৰথমত আছে ৱাৰ্ড বয় আৰু ৱাৰ্ড গাৰ্লৰ কাৰণে আছে আপোনালোকৰ 8 পাছেই লাগে, 12,000 পৰা 52,000 টকা দৰমহা ইয়াত আছে, 71টা পোষ্ট। ইৱাৰ কাৰণে আছে 29, OBC কাৰণে আছে, MOC কাৰণে আছে 29টা, SC কাৰণে আছে 5টা, ST PR কাৰণে আছে 7টা, ST AHR কাৰণে আছে 4টা, EWS কাৰণে আছে 7টা। তেনেকৈ গ্ৰেড ফ'ৰৰ ক্লাছ 8ই লাগে, আৰু ইয়াৰে আপোনাৰ দৰমহা একেই, ইয়াত 4টা পোষ্ট, ইৱাৰ কাৰণে 3টা, OBC কাৰণে 1টা। এটেণ্ডেঞ্চৰ কাৰণে আপোনাৰ ক্লাছ 8 পাছেই লাগে, ইয়াৰে দৰমহা একেই, আৰু ইয়াত পোষ্ট আছে আপোনালোকৰ 10টা। ইৱাৰ কাৰণে আছে 4টা, OBC কাৰণে আছে 2টা, ST কাৰণে আছে 1টা, ST PR কাৰণে আছে 1টা, ST AHR কাৰণে আছে, EWS কাৰণে 1টা আছে, PWD কাৰণে আছে 1টা। লেবৰেটৰী এছিষ্টেণ্টৰ কাৰণে আপোনালোকৰ একেই কোৱালিফিকেশ্যন লাগে, দৰমহাটো একেই হয় আপোনালোকৰ। ইয়াৰে পোষ্ট আছে 30টা, ইৱাৰ কাৰণে আছে 12টা, OBC কাৰণে আছে 8টা, SC কাৰণে আছে 2টা, ST PHR কাৰণে আছে 3টা। তেনেকৈ আপোনালোকৰ ভাগ কৰা আছে, সবেই ঠিক তেনেকৈ ভাগ কৰা আছে। মই ডিছক্ৰিপশ্যনত আপোনালোকে এই যিটো PDFটো দি দিম, PDFটো ভালকৈ চাই ল'ব। আৰু এই গোটেইখিনি মই এতিয়া ক'বলৈ হ'লে বহুত টাইম লাগিব, গতিকে মই এইখিনি নকওঁ। আপোনালোকক কেনেকৈ আপোনালোকে অনলাইন কৰিব পাৰিব তাৰ ষ্টেপটো মই আপোনালোকক বুজাবলৈ আহিছোঁ, গতিকে সেই ষ্টেপটো আপোনালোকে বুজাই লওঁ। এতিয়া সেই ষ্টেপটো বুজাবলৈ হ'লে আপোনালোকে এটা ৱেবছাইটত যাব লাগে। ৱেবছাইটটো হ'ল যে আপোনালোকৰ www.dmeassamgovin এই ৱেবছাইটটো যাবলৈ। মই এতিয়া এই ৱেবছাইটটোত চাওঁ। আপোনালোকে www.dmeassamgov.in 2020 বুলি মৰাৰ লগে লগে এনেকৈ আহিব। এনেকৈ অহাৰ পিছত 2020 নামাৰিলেও হ'ব, এইটো আপোনালোকৰ অফিচিয়েল ৱেবছাইট আহি গৈছে। অফিচিয়েল আছে DME Assam, ইয়াতে ক্লিক কৰা প্ৰথমৰ যিটো লিংক আছে, ক্লিক কৰাৰ পিছত আপোনাৰ এটা নতুন ষ্টেপ আহিব। নতুন ষ্টেপটোত আপোনালোকে যিটো এইটো ইনডোৰ আহিছে এইটো ক্লিক কৰি দিয়ক, ক্লজ কৰি দিয়ক। ক্লজ কৰাৰ পিছত আপোনালোকৰ স্ক্ৰল ডাউন কৰক, এইখনেই হ'ল আপোনালোকৰ অফিচিয়েল ৱেবছাইটখন, আমাৰ আসামৰ যি মেডিকেল কলেজৰ। আৰু ইয়াতে স্ক্ৰল ডাউন কৰি একদম তলতে আহক, ইয়াতে দেখিছে এপ্লাই ফৰ গ্ৰেড 3 আৰু ক্লিক হিয়াৰ এপ্লাই অনলাইন এনেকৈ আছে। ইয়াতে এইটো মোৰ দেখিছে, মোৰত ক্লিক কৰক। মোৰত ক্লিক কৰাৰ পিছত আকৌ নতুন এটা পেজ খোল খাব, নতুন এটা পেজ মানে মেইন পেজটো খোল খাই গৈছে। ইয়াতে দেখিছে এইটো পেজ আছে, ইয়াতে আছে আপোনালোকৰ অনলাইন কৰাৰ ছিষ্টেমসমূহ। প্ৰথমত আছে এপ্লাই ফৰ গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্ট লখিমপুৰ মেডিকেল কলেজ, 15 মে'ৰ পৰা ষ্টাৰ্ট হৈছে। আৰু এইটো ক্লিক ফৰ এপ্লাই গ্ৰেড 3 নন মেডিকেল পোষ্টৰ লখিমপুৰৰ কাৰণে, এইটো এপ্লাই হৈছে 12ৰ পৰা। আমি এতিয়া আপোনালোকক এপ্লাই কৰি দেখাম যে আপোনালোকে গ্ৰেড 4 গ্ৰেড 3 কেনেকৈ কৰিব। ইয়াতে ক্লিক কৰক, ক্লিক কৰাৰ পিছত আপোনালোকৰ আকৌ এটা নতুন এটা পেজ আহিব, যিটো পেজত নেকি আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন আহিব লাগে। এইটো পেজ আহি গৈছে, এই পেজটোত আপোনালোকে স্ক্ৰল ডাউন কৰক। ডাউন কৰাৰ পিছত আপোনালোকৰ এটা আঠৰ নতুন পেজ আহিব, ক্লিক হোৱাৰ এপ্লাই, ইয়াতে ক্লিক কৰক। ক্লিক কৰাৰ পিছত আপোনালোকৰ ৱেবছাইটটো আহি যাব, এইটো ৱেবছাইট আহি গৈছে, দেখিছে ৱেলকাম টু লখিমপুৰ
মেডিকেল কলেজ এণ্ড হস্পিটেল লখিমপুৰ আসাম ইয়াতে আপোনালোকে ক্লিক হিয়াৰ অনলাইন কৰিব লাগে গতিকে আপোনালোকে মজিলাৰ ফ্ৰজৰ অনলাইন কৰিব পাৰিব ফ্ৰী বক্স আৰু ইয়াতে যিটো এপ্লাই ফৰ্ম লিখিছে ইয়াতে এপ্লিকেশ্যন ফৰ্ম লিখিছে ইয়াতে ক্লিক কৰক ক্লিক কৰাৰ পিছত আপোনালোকৰ যিখন এপ্লিকেশ্যন ফৰ্ম হয় যিখন আপোনালোকে অনলাইন কৰিব লাগে সেইখন আহি যাব আহি যোৱাৰ পিছত এতিয়া দেখিছে আহিছে প্লিজ গো টু থাৰ্ড ইণ্ডাষ্ট্ৰী ইয়াতে কিছুমান নিয়ম নীতি দিছে সেইখিনি আপোনালোকে পঢ়ি লওক আপোনালোকৰ এপ্লাই কৰিবৰ কাৰণে আপোনাৰ ইমেইল আই ডি লাগিব এইবোৰ নিয়ম নীতিসমূহ দি দিছে কি কৰিব লাগিব আৰু আপোনালোকে 30 KB পৰা মেক্সিমাম 35 KB পৰা 30 KB ভিতৰত হ'ব লাগিব আপোনালোকৰ যিখন JPEG ফৰ্মেটত ফটো হয় ফটোখন সেইটো জোখৰ হ'ব লাগিব তেতিয়া অনলাইন কৰিব তাৰপিছত আপোনালোকে লাষ্টত আছে নেক্সট নেক্সটত ক্লিক কৰক ক্লিক কৰাৰ পাছত আপোনালোকৰ যিখন এপ্লিকেশ্যন লখিমপুৰ মেডিকেল কলেজ হস্পিটেল নৰ্থ লখিমপুৰ পোষ্ট টাইপত আহিছে আপোনালোকৰ পোষ্ট টাইপত ক্লিক কৰক ক্লিক কৰাৰ পিছত আপোনালোকে গ্ৰেড 4 নে গ্ৰেড 3 গ্ৰেড 3 হ'লে গ্ৰেড 3 ক্লিক কৰিব আপোনালোকৰ এনেকৈ আহি যাব কমপ্লিট কৰিব মন আছে তাৰপিছত গ্ৰেড 4 হ'লে আপোনালোকে গ্ৰেড 4 ক্লিক কৰক ক্লিক কৰাৰ পিছত আপোনালোকে গোটেইকেইটা টিপ মাৰ্ক দিয়ক কাৰণ গোটেইকেইটা টিপ মাৰ্ক দিলে আপুনি গোটেইকেইটাতে এটেণ্ড হ'ব পাৰিব মানে গোটেইকেইটাতে আপোনালোকে এক্সাম দিব পাৰিব যিকোনো এটাত হয়তো আপোনালোকৰ ভাল হ'ব পাৰে আৰু পোষ্টটো পাব পাৰে গতিকে আপোনালোকে গোটেইকেইটাতে এনেকৈ টিপ মাৰ্ক কৰক টিপ মাৰ্ক কৰাৰ পিছত আপোনালোকে তলতে দিছে ছাবমিট দিছে ছাবমিটত ক্লিক কৰক মই এতিয়া ছাবমিটত ক্লিক কৰি আছোঁ ক্লিক কৰাৰ পিছত আপোনালোকৰ এটা নতুন পেজ আহিছে এই পেজটোত দেখিছে লখিমপুৰ মেডিকেল কলেজ পোষ্ট কি পোষ্টত এপ্লাই কৰিছে সেইখিনি আহি গৈছে আৰু ইয়াতে আপোনালোকৰ কৈছে যে আপোনালোকৰ কেণ্ডিডেট নেম আপোনালোকৰ কেণ্ডিডেট আপোনাৰ নামটো দিব লাগে যিজনে আপোনালোকে এপ্লাই কৰে সেইজনৰ কেপিটেল এটা দিব লাগিব সেইজনৰ ফাদাৰ্ছ নেম দিব লাগিব আৰু মাদাৰ্ছ নেম সেইজনৰ দেউতাকৰ মাকৰ নাম দিয়ক আৰু ইয়াতে সেইজনৰ ফাদাৰ্ছ বা মাদাৰ্ছৰ এড্ৰেছটো দিব লাগিব আৰু সেইজন মেল হয় নে ফিমেল হয় ল'ৰা হয় নে ছোৱালী হয় দিব লাগিব মেল হ'লে মেল ফিমেল হ'লে ফিমেল আৰু ইয়াতে ডেট অফ বাৰ্থ ইয়াতে আপোনালোকৰ ডেট অফ বাৰ্থটো দিয়াৰ লগে লগে ইয়াতে এজটো আহি যাব ইয়াত প্লেচ অফ বাৰ্থ আৰু এণ্টাৰ পুলিচ ষ্টেচন দিব লাগিব ডিষ্ট্ৰিক্ট আৰু প্ৰেজেণ্ট এড্ৰেছটো দি দিব যদি ছেম হয় তেতিয়াহ'লে ইয়াতে ক্লিক কৰি দিব আপোনালোকৰ গোটেই ডিটেইলছখিনি ইয়াতে আহি যাব আপোনালোকৰ একে হ'লে অহাৰ পিছত আপোনালোকৰ মোবাইল নাম্বাৰ দিব লাগিব আৰু ফোন নাম্বাৰ দিব লাগিব এটা আৰু ইয়াতে আপোনালোকৰ ইমেইল আইডিটো দিব লাগিব ইয়াতে আপোনাৰ চিটিজেন হয় নে নহয় আপোনালোকে খুলিছে চিটিজেন যদি হয় এনেকৈ ক্লিক কৰিব আপোনালোকৰ ইয়েছ দি দিব ঠিক তেনেকৈ আপোনালোকৰ হাউ টু এপ্লাই ৰিজইনিং এইখিনি দিব লাগিব তাৰপিছত আপোনালোকৰ তলতে আহিছে আপোনালোকৰ কেটেগৰীখিনি দি মেলি তাৰপিছত আপোনালোকৰ ডিগ্ৰী ডিপ্ল'মা চাৰ্টিফিকেট লাইচেঞ্চ আপোনালোকৰ ডিগ্ৰী যদি পাছ কৰিছে তেতিয়াহ'লে ইয়াৰ আপোনালোকৰ নামটো দিব লাগিব স্কুলখনৰ নামটো নেম অফ দ্য এড্ৰেছ এডুকেশ্যন ইনষ্টিটিউচন ইয়াৰে স্কুলখনৰ নামটো দিব লাগিব কোনখনত পাছ কৰিছে ইয়াৰটো দিব লাগিব আৰু ক্লজ কৰি আপোনালোকৰ ফটোখন দিব লাগিব এইট পাছ কৰা এখন তেনেকৈ দিব লাগিব আৰু হাই ছেকেণ্ড SSLC পাছ কৰাখনো ইয়াতে স্কুলখনৰ নামটো আৰু ইয়াৰটো দিব লাগিব দি হোৱাৰ পিছত আপোনালোকৰ ইয়াতে তলতে আহিছে প্ৰেজেণ্ট অকুপেশ্যন এনি অকুপেশ্যন কিবা আছে নেকি সুধিছে প্ৰেজেণ্ট ইয়েছ হ'লে ইয়েছ দিব নহ'লে ন দিব এইখিনি নয়ে হয় আৰু এমপ্লয় এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন নং এমপ্লয় এক্সেঞ্জ যিটো ৰেজিষ্ট্ৰেশ্যন নং আপোনালোকৰ আছে সেইটো আপোনালোকে বঢ়াই দিব ইয়াতে বহাই দিয়াৰ পিছত আপোনালোকৰ তাৰ তলতে আছে ফেমিলি এনুৱেল ইনকাম এনুৱেল ইনকাম কিমান হয় দেখুৱাই বঢ়াই দিব আৰু BPL হয়নে BPL হয়নে সুধিছে BPL হয় যদি ইয়েছ দিব নহ'লে ন দিব তেনেকৈ আপোনালোকে এইকেইটা ন ন দি দিব দি হোৱাৰ পিছত আপোনালোকে ফটোখন ক্লিক কৰি ছাবমিট কৰিব লাগিব আৰু ইয়াতে আপোনালোকে চাইনটো দিব লাগিব আৰু পাছৱৰ্ডটা বনাই আপোনাক ছাবমিট কৰিব লাগিব গতিকে মই আপোনালোকক দেখাই আছোঁ মই কেনেকৈ কৰিম তৎক্ষণাতে ইয়াতে ক্লিক হিয়াৰ বুলি আছে ইয়াতে আপোনালোকে ক্লিক কৰক আৰু আপোনাৰ ফটোখন দি দিয়ক মই ক্লিক কৰিছোঁ আৰু মই ফাইলত গৈছোঁ মই ফটোখন বিচাৰোঁ এতিয়া
ফটোখন দি দিছোঁ মোৰ হৈ গৈছে আৰু ইয়াতে আপোনালোকৰ ছিগনেচাৰটো দি দিয়ক। মোৰ এতিয়া ছিগনেচাৰটো হৈ গৈছে, হৈ যোৱাৰ পাছত এতিয়া তললৈ আহক, ইয়াতে এটা পাছৱৰ্ড বনালে আপুনি ধৰি লওক আপোনাৰ নামৰ প্ৰথম আখৰটো কেপিটেল দিব, তাৰপিছত আৰু এটা কেপচা কোড দিব, তাৰপিছত আপোনালোকে এটা নাম্বাৰ হ'ব লাগিব, তাৰপিছত অ'কে কৰিব। আঠটা বনাবই লাগিব, মই আঠটা বনাই আছোঁ। আপোনাৰ পাছৱৰ্ডটো বনাই হ'ল ৰি পাছৱৰ্ড কনফাৰ্ম, তাতে ক্লিক কৰাৰ পিছত আপোনাৰ তলতে আছে ছাবমিটেড ক্লিক কৰিবলৈ, মই এতিয়া ছাবমিটেড ক্লিক কৰি দিছোঁ। প্লিজ চেক ইয়াৰ উইথ হাইট ফটো এণ্ড হাইট, মোৰ ফটোখিনি ক্লিয়াৰ হোৱা নাই, গতিকে ফটোখিনি মই আকৌ চাব লাগিব। এইবাৰ দেখিছে মোৰ এপ্লিকেশ্যন ফৰ্ম ছাকচেছফুল হৈ গৈছে, এপ্লিকেশ্যন নাম্বাৰ আহি গৈছে। আপোনালোকে এনেকৈ আপোনালোকৰ ফৰ্মখন ছাবমিট কৰিব পাৰিব আৰু ইয়াতে আপোনালোকৰ তললৈ গৈ লৈ আপোনালোকে এপ্লিকেশ্যন প্ৰিণ্ট কৰি ল'ব পাৰিব। নমস্কাৰ বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, যাতে মই দিয়াৰ লগে মোৰ ভিডিঅ'বোৰ পোনপ্ৰথমে পাই থাকে। নমস্কাৰ বন্ধুসকল, জয় অসম।